আছে বলে নতুন হেলমেট লব সাউ কি হেলমেট না এই তো হেলমেট কি দেখা দেখুন সব ঠিকই আছে স্টাইলিশ হেলমেট কি বল কই আছে কে বলে স্টাইলিশ হেলমেট কি বল এটা ঠিকই আছে মানে কি নিউ মডেল ষ্টুডিও মোৰ বসন্তৰ কাৰণে এইকেইটাই তোমার গাড়ির লগত মিলিব লাগিব তোমার গাড়ির লগত তো এইটো ব্লুতে মিলি আছে আনব্রেকেবল ভাইজার থাকে মেটেল টু আনব্রেকেবল থাকে টোটালি এয়ারপাস সিস্টেম থাকিব তো তার পছন্দ লাগিছে গাড়ি ঘাটত কিন্তু অকনমান ব্লু আছে ব্লু ললে ভাল লাগিলে কিন্তু ইয়াৰ চকুত বাজি ৰৈছে এইটো তথাপি ভালেই লাগিছে লৈ লওঁ ইয়াৰে প্ৰাইচটো পিছে হোলচেল নে দোকানৰ ৰিটেল পিছত ৰিটেলৰ কাউণ্টাৰত ৰিটেলৰ দ্বাৰাই দাম হ'ব অকণমান কিবা এটা ডিছকাউণ্ট হ'ব জাগাত আহিছো আমি কিনিবৰ কাৰণে পুৰা জাগাত আহিছো হোলচেলত হোলচেল ল'ব গ'লে আপুনি 12 পিছৰ পৰা ষ্টাৰ্টিং হয় চ' সেইকাৰণে ইমান এটা ডিছকাউণ্ট কৰিব নোৱাৰিম যিমানখিনি পাৰা যায় সিমানখিনি আমি কৰি দিম আচ্ছা ওয়ান পিছত সিমান এটা লাভ দিব নোৱাৰে এই যে অপশ্যন আছে এইটো অপেন বুলি এইটোৰ মতলব কি সুধি লওঁ এইটো কি হয় এয়াৰ ভেণ্ট কি হয় তাৰমানে কি সুবিধা কি ইয়াৰে এইফালেদি আচ্ছা অ আচ্ছা এইফালেদি মানে বতাহটো সোমাব আমাৰ পেকিং হৈ গ'ল লাইফ ইন্সুৰেঞ্চ কৰে কৰিব নকৰে নাই কিন্তু গাড়ী চলাওঁতে কিন্তু হেলমেট পিন্ধক চেফ থাকক পাৰ্টি দিবলৈ হেলমেট কিনিছে ৰ